গাইজ, ৱেলকাম টু মাই চেনেল সম স্পেচিয়েল ভিডিঅ'জ দেৱজিৎ। আজি মই গৈ আছোঁ এটা সাংঘাতিক জেগাত, যিটো জেগাত নেকি আপোনালোকক দেখুৱাম মই আজি। আপোনালোকে দেখি হয়তো আচৰিত হ'ব পাৰে, কাৰণ আপোনালোকে, মই নাভাবোঁ যে আপোনালোকে কেতিয়াবা দেখিছে মাটি জুই লগা। গতিকে আজি দেখাবলৈ চেষ্টা কৰিম মই মাটি কেনেকৈ জুই লাগে, আৰু আচলতে মাটি নিজে নিজে জুই লাগিছে নে মানুহে লগাইছে, আৰু কিয় লগাইছে জুই, সেই বিষয়ে আজি সকলোখিনি তথ্য আপোনালোকক দেখুৱাম। মোৰ লগত গৈ আছে এয়া দীপদিশান ভাইটি আৰু পংকজ, গতিকে আমি তিনিটাই গৈ আছোঁ। এতিয়া আপোনালোকক দেখুৱাম, কৰোণা ভাইৰাছ যিহেতু সমগ্ৰ বিশ্বতে এতিয়া এটা ভয়াৱহ সমস্যা, গতিকে হয়তো এই মাটি জুই লাগি যোনবিলাক ধোঁৱাবিলাক উৎপন্ন হৈছে, সেই ধোঁৱাবিলাক যদি বেলেগ ঠাইলৈ, বিভিন্ন ঠাইলৈ বিয়পি যায়, এইকাৰণে হয়তো হ'ব পাৰে বুলি ভাবে নেকি বাৰু। আজি হয়নে নহয় এইবোৰ সকলো কথা মই দেখুৱাম আপোনালোকক। মই আছোঁ এখন পথাৰত, এইখন পথাৰতে মাটি জুই লাগিছে, মানুহে জুই লগাইছে নে কোনে জুই লগাইছে আৰু কিয় জুই লগাইছে সকলোখিনি দেখাম। তো গতিকে বলক। তো বন্ধুসকল, আমি এতিয়া গৈ আছোঁ বৰ্তমান জুই লগা মাটিখিনিৰ ওচৰলৈ। তো আপোনালোকে এটা কথা ভাবি হয়তো কেতিয়াবা আচৰিত হ'বও পাৰে যে ইয়াৰ মাটিবোৰ যথেষ্ট কলা। ইয়াত দেখিছে মাটিবোৰ, বৰণবোৰ কলা কলা হয়, কলা ৰঙৰ মানে। এইটো কিয় হৈছে আজি গম পোৱা নাই, আজিও গম পোৱা নাই যে মাটিবোৰ আচলতে কিয় কলা। এই যিমানে দফালে আহি থকা হয় সিমানে মাটিবোৰ কলা কলা বৰণৰ দেখি পোৱা যায়, আৰু যিমানে বামত এফালে পিছফালে আছে, বামফালে আছে মাটিখিনি, সেইখিনি কিন্তু কলা নহয়, সেইখিনি বগা ৰঙৰ হয়। ৰ'ব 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 ৰ'ব, এটা ডাঙৰ সমস্যা হৈ গ'ল। চাওক না, নলা এটা পাই গ'ল, নলা এটা কেনেকৈ পাৰ হ'ম, কেনেকৈ হাও, এই পাৰ হ'ম আৰু, কিনো কিনো আৰু, এই সৌখিনি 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 ধোঁৱা বৰণৰ সেইখিনি দেখিছে নহয় ধোঁৱাখিনি, সেই তালৈকে যাম, পলক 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 পলক। বৰ্তমান নলাটো পাই গৈছোঁহি, এইটো এটা ডাঙৰ নলা, একচুৱেলি নদীয়ে বুলি ক'ব পাৰি, সৰু সুৰাকৈ আৰু যথেষ্টখিনি ডাঙৰো নহয়। মাটিবোৰ দেখিছে বহুত কলা কলা, পানী বৰ্তমান আছে, গতিকে পাৰ হ'ব পৰা নাই। আমি কোনফালে পাৰ হ'ম এতিয়া ভাবি আছোঁ, ভাবি আছোঁ আমি যাম এফালে চাওঁগৈ পাৰ হ'ব পাৰোঁ নে নোৱাৰোঁ। পাৰিম চাগে, অলপমান সোমাব আৰু। এইফালে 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 অকণমান বাম পাইছোঁ, এইফালে পাম হ'ম, পাৰ হ'ম চাগে, পাৰ হ'ব পাৰিম চাগে, পানী আছে নহয়। এইবোৰ এইবোৰ মাটিবোৰ দেখিছে আপোনালোকে, সেইবোৰ এইবোৰ কলা হয়। এই মোৰ সস্তীয়া চবলযোৰ লৈ লওঁ, আহোঁ লৈ লৈ সবলযোৰ পিন্ধিতো যাব নোৱাৰি, তই এফালে পাৰ। এই যেমুনাবোৰ আছে নহয় খুচিব, সবলযোৰ আকৌ পিন্ধি লওঁ, দাবাং পিন্ধিছে, দাবাং দাবাং পামগৈ আৰু, বেছি দূৰ নাই, এইখিনি আছে, অকণমান জেগা আছে। তো চাই লওক আপোনালোকে ইমান ধুনীয়া এটা পৰিৱেশ, সেইফালে গৰুবোৰ আছে, এখন ডাঙৰ বিশাল এটা, এখন তাৰমানে ডাঙৰ এখন পথাৰ, পথাৰ হয় এখন, এখন পথাৰত এইখিনি মাটিত খেতি বাতি ভাল নহয়, সেইকাৰণে খেতি নকৰে, আৰু দেখিছে এইবোৰ ইমান ধুনীয়া পৰিৱেশ, এইবোৰ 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 দেখিছে আপোনালোকে, এইবোৰ চিয়াল ফটাটি কেনেদৰে ফাটি আছে, পানী মানে নাই, একেবাৰে নাই, শুকাই গৈছে, ফাটিলে একেবাৰে ফাটে, মানে মহাফাটন। তো আমি মোটামুটি আৰু পাই গৈছোঁ আৰু, এইবোৰ ধোঁৱাবোৰ এতিয়ালৈকে ওচৰত ওচৰতে দেখি পাইছোঁ আৰু, এই সমগ্ৰ মানে একেবাৰে গোটেই বিশাল পথাৰখনে জিনি থৈছে ধোঁৱাখিনিয়ে। তো বলক, এইবোৰ দেখিছে, এইবোৰ পালোহি পালোহি, এই ইয়াতে মানে জ্বলাইছিলে আৰু, ভালকৈ নজ্বলিলে চাগে, এতিয়া একেবাৰে ওচৰ পালোহি। এয়া চাওক, গোটেইখন ধোঁৱা ধোঁৱা হৈ আছে, জ্বলি আছে মাটিবোৰ, বগা বগা হৈ আছে ঠায়ে ঠায়ে। তো আপোনালোকক ওচৰৰ পৰা একেবাৰে দেখাইছোঁ, চাই লওক আৰু গানটো কৰিব। গাইজ, আমি এতিয়া আহি পালোহি যোনডোখৰ, আমি জেগালৈ যোন ঠাইলৈ আজি আহিবলৈ ওলাইছিলোঁ, যোনবিলাকৰ বিষয়ে আপোনালোকক দেখাবলৈ ওলাইছিলোঁ, সেই জেগাবোৰ আজি এই মুহূৰ্তত মই এতিয়া উপস্থিত আছোঁ।
এয়া দেখিছে আপোনালোকে, এইবোৰ জ্বলি জ্বলি একেবাৰে শেষ হৈ গৈছে, মাটিবোৰ জ্বলিছে। মই অলপ ভালকৈ দেখাবলৈ চেষ্টা কৰিছোঁ, আপোনালোকে কিমান দেখি পাইছে সেইটো মই নাজানো। এইবোৰ চাওক, ইমানবোৰ মাটি এফালে আপোনালোকে হয়তো মুনি পোৱা নাই, সিমানলৈকে জ্বলি আছে বৰ্তমান এইবোৰ ধোঁৱাবোৰ দেখিছে। সঁচা কথা এটা ক'বলৈ গ'লে, এই মাটিবোৰ জ্বলোৱা হৈছে এইকাৰণে, মানে এতিয়া চাওক, আপোনালোকে চাওক, ইয়াত আগতে যোনবোৰ ইয়াতে যথেষ্ট পৰিমাণৰ গছ গছনি বা যিবোৰ সৰু সুৰা বন গছ আছিলে, তৰা আদি কৰি মানে এনেকুৱা ধৰণৰ দল দল আছিলে, সেইবোৰ পচি গৈ তলত সোমাই গ'ল। আৰু এতিয়া কোৱা হৈছে যে ইয়াত এটা চামনি ধৰিছে, যিটো চামনিৰ কাৰণে খেতি মাটি ভাল নহয়, কলা মাটিবোৰত খেতি মাটি ভাল নহয়। সেইটো কাৰণে ইয়াত যিবোৰ মাটি এতিয়া জ্বলাই দিছে, এইবোৰ আপোনালোকে এতিয়া দেখিছে বগা বগা হৈ গৈছে, প্ৰায় মই ইয়াত যদি সোমাই দিওঁ প্ৰায় বহুতখিনি তললৈকে জ্বলি গৈছে। চাওক, তো জ্বলি যোৱাৰ পাছত কি হৈছে, ইয়াত যিটো বগা মাটি উৎপন্ন হৈছে আপোনালোকে দেখিছে, এয়া যি বগা মাটি ওলাইছে, এই বগা মাটিখিনিৰ কাৰণে খেতি মাটি ভাল হৈছে বুলি কোৱা হয়। এতিয়া বহুত খেতিয়কে সেইটো কাৰণে বিঘা বিঘা মাটিটো যিহেতু এনেই পৰি আছে, তাৰপিছত খাবলৈ নাপায়, এনেই মুঠতে থাকিবলগীয়া হৈছে। গতিকে এইখিনি মাটি যদি জ্বলাই দিলে খেতি মাটি যথেষ্ট ভাল হয় আৰু তেওঁলোকে খেতি কৰিব পাৰে। গতিকে এই মাটিবোৰ জ্বলোৱা হৈছে। আৰু এটা কথা স্পষ্ট যে এই মাটিখিনি জ্বলোৱাৰ পিছত উৎপাদন কিমান হৈছে বা উপকাৰ কিমান হৈছে তাৰ ওপৰত ভিত্তি কৰি জ্বলোৱা হৈছে, কিন্তু অপকাৰ কিমান সাধিব পাৰে সেইটো হয়তো কোনেও আজিলৈকে উপলব্ধি কৰা নাই। সেইকাৰণে হয়তো ইমান বিঘা বিঘা মাটি জ্বলাই দিয়া হৈছে। ইয়াৰ পৰা যিবোৰ ধোঁৱা নিৰ্গত হৈছে, এই ধোঁৱাবোৰে মানুহৰ লগতে সমগ্ৰ জীৱকুলৰ অপকাৰ সাধিব পাৰে, এই কথা আজিলৈকে হয়তো কোনেও উপলব্ধি কৰা নাই। কিন্তু এটা কথা স্পষ্টকৈ ক'ব পাৰি যে ইয়াত যিবোৰ জ্বলোৱা হৈছে, যদি জ্বলাই নিদিয়া হয় মাটিবোৰ, খেতি মাটি ভাল নহয় আৰু মানুহে খেতি কৰিব নোৱাৰে। গতিকে মানুহে খায়ো জীয়াই থাকিব লাগিব। আৰু এই ক্ষেত্ৰত মই ভাবোঁ যে জ্বলাই নিদি বেলেগ কিবা প্ৰাকৃতিক পদ্ধতিৰে উৎপাদন কৰিব পাৰি নেকি, মাটিখিনি যদি পৰীক্ষা কৰি বেলেগ কিবা পদ্ধতিৰে যদি ইয়াৰ পৰা উৎপাদন কৰিব পাৰি, সেই বিষয়ে চৰকাৰে আমাক সহায় কৰিব লাগিব, খেতিয়কসকলক সহায় কৰিব লাগিব, তেতিয়াহে হয়তো এই মাটিখিনি জ্বলোৱাটো বন্ধ হ'ব। ইয়াত দেখিছে এতিয়া বিঘা বিঘা মাটি জ্বলাই দিয়া হৈছে, একমাত্ৰ কাৰণটো এইটোৱেই যে ইয়াত খেতি মাটি ভাল নহয়। মূল কাৰণটো হ'ল খেতি মাটি ভাল নহয় এইখিনি মাটিত, কলা মাটিখিনি, যিহেতু এই কলা মাটিখিনি যথেষ্ট লখু হয় আৰু সাৰুৱা নহয়। যথেষ্ট লখু হোৱাৰ বাবে কি হয়, এই মাটিখিনি যদি পানী আহে, যদি হাল বাই দিয়ে পানী আহে, তেতিয়াহ'লে উপঙি উঠে পানীখিনি। এটা কথা আপোনালোকে হয়তো আচৰিত হৈছে এতিয়া যে মাটি কেনেকৈ উপঙিব পাৰে, নহয় জানো, বাৰিষা ছিজনত যেতিয়া পানীবোৰ আহে, হাল বাই দিয়া হয় মাটিবোৰ, তেতিয়া উপঙি যায়, তো খেতি মাটি ভাল নহয়। সেইটো কাৰণে এই তলৰ মাটিটো উলিয়াবৰ কাৰণেই এই মাটিবোৰ জ্বলাই দিয়া হৈছে, যিটো মাটিত নেকি খেতি মাটি ভাল হয়, প্ৰায় দুফুটমান তললৈকে জ্বলি যায়। আজি এতিয়া মই দেখাবলৈ চেষ্টা কৰিম। বন্ধুসকল, আপোনালোকে হয়তো জানিবলৈ মন যাব পাৰে যে এই মাটিবোৰ কেনেকৈ জ্বলোৱা হয়, কি কি মানে কেনেকৈ জ্বলোৱা হয়, কেনেকৈ মানে হাও, তো দেখুৱাবলৈ চেষ্টা কৰিম। ইয়াত আমাৰ মাজত এজন খেতিয়ক উপস্থিত আছে, যিজন খেতিয়কে নেকি বৰ্তমান জুই লগাই আছে মাটিখিনি, গতিকে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম যে কেনেকৈ জ্বলোৱা হয়, ঠিক আছে। গতিকে খেতিয়কজন গৈ আছে, মই দেখাবলৈ চেষ্টা কৰিম। প্ৰথমে এইখিনি খেৰ আনি লোৱা হয়, ঘৰৰ পৰা এইখিনি খেৰ আনিছে, এতিয়া যথেষ্ট গাঁত গাঁত খান্দি থোৱা আছে, নহয় জানো, এইবোৰ সৰু সৰুকৈ গাঁত খান্দি থোৱা হৈছে, মই দেখাবলৈ চেষ্টা কৰিম। শুকান মাটিবিলাক দি দিলেতো হৈ গ'ল আৰু, এনেকৈ মানে জ্বলি যাব নেকি, জ্বলি যাব, অটোমেটিক জ্বলি যাব এনেকৈ ইয়াৰ পিছত, আৰু জুই বেলেগ খাটনি কৰিব লাগিব। এতিয়া এইটো ওলাই গৈছে যে এই কিনাই কিনাই অলপমান ফালি দিব লাগিব, হয় হয়, ধোঁৱাটো ওলাব, ফালি দিলে হৈ গ'ল আৰু, দৰকাৰ নাই আৰু।
লাগে চাব লাগিলে মানে হেৰি ডলা এখন মানে ডাঙৰ হ'ব গিয়া হয় প্ৰথমতে কোন কোৰ মাৰি মানে এনেকৈ গাঁত খান্দি লোৱা হয় ইয়াত খেৰখিনি দি দিব মানে নহয় জানো খেৰ দিব মানে সেয়াৰ পৰা জুই মানে যিবোৰ মাটিবোৰ জ্বলি আছে তাৰ পৰা মানে এটা এটা চপৰা আনিব চপৰা আনি ইয়াত দি দিয়া হ'ব দি দি ইয়াত ঢাকি দিয়া হ'ব মাজে ওচৰ চেণ্টাৰো মানে খান্দি দিয়া হ'ব নহয় জানো তাৰপিছত জ্বলি যাব মাটি তো বন্ধুসকল আপোনালোকে এতিয়া গম পাইছে যে জুই জ্বলোৱা হয় কেনেকৈ মাটিবোৰ জুই জ্বলোৱা হয় আৰু সাধাৰণতে মাটিবোৰ সাধাৰণ মাটিবোৰ নজ্বলে মানে এই যিবোৰ মাটিবোৰ বামৰ ফালে আছে আমাৰ ঘৰৰ ওচৰৰ ফালে সেইবোৰ মাটিবোৰ নজ্বলে এইবোৰ মাটিহে জ্বলে কি কাৰণে জ্বলে জানো মানে আগতেতো বহুত গছ গছনি আছিলে নহয় জানো ককাই অঁ কিছুমানে কয় মানে বহুত দল দল আছিলে বহুত দূৰ দূৰলৈকে আহি যায় জাবৰৰ নিচিনা কিবা ইয়াত মাটিটোত জাবৰ থকা নিচিনা নালাগেনে যাৰ কাৰণে জ্বলি গৈছে আৰু বহুত লখু আছে ন মাটিটো একদম লখু আছে বহুত লখু আছে তো ভিডিঅ'টো আছিল ইমানখিনিয়ে দেখাবলৈ আপোনালোকক ইয়াতে সামৰিম এতিয়া ধোঁৱাবোৰ দেখিছে ইমানবোৰ গৈ আছে এইবোৰ ধোঁৱাবিলাকে কিন্তু যথেষ্ট ক্ষতিসাধন কৰিব পাৰে উশাহ নিশাহত বহুত কষ্ট হয় মানুহৰ কষ্ট হয় জীৱ জন্তুবিলাকৰো কষ্ট হয় বহুত বেমাৰ আজাৰ হ'ব পাৰে এইবিলাকৰ কাৰণে এইখন পথাৰত খেতি মাটি নোহোৱা আৰু এটা খেতি ভাল নোহোৱা আৰু এটা কাৰণ আছে পথাৰ মাটিবোৰ যথেষ্ট ফাটি যায় নহয় জানো পথাৰ মাটিবোৰ পথাৰ তলত এতিয়া এইবোৰ মাটিবোৰতো যথেষ্ট ফাটি আছে মাটিবোৰ ফাটি থকাৰ কাৰণে পানী নৰখে নহয় জানো পানী নৰখে ইয়াত না চৰকাৰে খেতি কৰিবৰ কাৰণে দমকলৰ নিচিনা কিবা পানীৰ জলসিঞ্চনৰ ব্যৱস্থা কৰি দিছে একো কৰা নাই গতিকে খেতিয়কসকলে ডেফিনেটলি এইটো কথা এইটো মানে কামটো কৰিবই লাগিব কাৰণ সিহঁতে জীয়াই থাকিব লাগিব খাই জীয়াই থাকিব লাগিব মানুহে হয় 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 ইমান বিহু ওচৰত নহয় জানো ইমান কষ্টৰে ইমান ৰ'দত নহয় জানো খেতি মাটি ভাল হয় কাৰণে এইটো কথা কিন্তু ভাবিব লাগিব দুই পক্ষৰ ফালৰ পৰা চাব লাগিব অকলে ইফালৰ পৰা চালে নহ'ব চাওক এতিয়া বন্ধুসকল জুই জ্বলাই আছে আমি কোনো ধৰণৰ বাধা আৰোপ কৰিব পৰা নাই আমি বাধা আৰোপ এইকাৰণে কৰিব পৰা নাই কাৰণ খেতিয়কসকলে খেতি বাতি ভাল নহয় কাৰণে পথাৰখন জ্বলাইছে আৰু যাৰ কাৰণে খেতি বাতি ভাল হয় কিন্তু এই ক্ষেত্ৰত যদি তেওঁলোকক বাধা দিয়া হয় তেতিয়াহ'লে সিহঁতৰ পৰা আমি খাদ্যখিনি কাঢ়ি অহা নিচিনা কাঢ়ি অনা নিচিনা হয় মই আশা কৰিম প্ৰশাসনেহে এই ক্ষেত্ৰত ব্যৱস্থা ল'ব লাগে যদি ব্যৱস্থা লোৱা উচিত প্ৰশাসনে ল'ব লাগে আৰু বৈজ্ঞানিকভাৱে এইটো পৰীক্ষা কৰিব লাগে ভিডিঅ'টো সামৰো দেই নদীপ যাওঁগৈ এতিয়া তো এতিয়া আমি যাবলৈ ওলাইছোঁ ঘৰলৈ যাওঁগৈ আৰু কিমানো থাকিম ভোকো লাগিছে আৰু আপোনালোকক দেখালোঁ ভিডিঅ'টো আশা কৰোঁ আপোনালোকে শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব যদি ছাবস্ক্ৰাইব কৰা নাই আৰু বেল আইকনটো দবাই দিব নেকি দীপ দীপৰ চেনেল এটা আছে দীপৰ চেনেলটো ইতিমধ্যে ই ইণ্টাৰভিউ ল'লে দেই ভাইটিয়ে চেনেলটো একেলগে ল'লোঁ তাৰপিছত আৰু আৰু ল'লে বাৰু বেলেগক ঠিক আছে আৰু মই ইয়াৰ চেনেলটোৰ লিংক মানে ভিডিঅ'ৰ লিংকটো মই ডেচক্ৰিপশ্যনত দি দিম আৰু ভিডিঅ'ৰ ডেচক্ৰিপশ্যনত চ' আপোনালোকে গৈ চাই ল'ব পংকজ পংকজ যাওঁ পংকজ চাই পেলাই লৈ আছে